নমস্কাৰ বন্ধুসকল, চৰ্ট কৈছোঁ জ্যোতিক পেট এছ'চিয়েশ্যন অসমলৈ অন্য দিনাৰ দৰে আকৌ ধুনীয়া ধুনীয়া কিছুমান পাপি ভিডিঅ' লৈ আহিছোঁ। তো ষ্টাৰ্টিঙতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যোনে কৰা নাই, তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ধুনীয়া হেঠৰ কঠৰ মম লগা হেভি বনৰ হেল্ডি কিছুমান লেপ্ৰেডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত। গুৱাহাটীতে ব্ৰিড হোৱা হয় আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগুড কালাৰ কচক বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি ধুনীয়া আছে আৰু অলপ এফেক্ট আহিব পাৰে আপোনাৰ ভিডিঅ'টোত, সেইখিনি যাতে কপিৰাইটৰ কোনো তেনেকুৱা ইছ্যু নহয় তাৰ কাৰণে মই দিছোঁ। হোপফুলি আপোনালোকে বুজিব। চ' ধুনীয়া হেল্থৰ পাপি এভেইলেবল আছে লেপ্ৰেডৰ, 12-14,000 ভিতৰত প্ৰাইজত এভেইলেবল আছে গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' কাৰোবাক লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা সুন্দৰকৈ ল'ব পাৰে। নেক্সট বন্ধুসকল, ছুপাৰ কোৱালিটিৰ মোটামুটি 1.5 মাহমান বয়সৰ গল্ডেন ৰিট্ৰিভাৰৰ এগেইন পাপিও এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেলগুড কালাৰ কচ আছে, বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ, হেল্ডি, মৰম লগা আৰু হেভি বনৰ আৰু ডাৰ্ক গল্ডেন কালাৰত আছে। আজিকালি চাওক লাইট গল্ডেন আৰু হোৱাইট কালাৰৰ গল্ডেন ৰিট্ৰিভাৰ এভেইলেবল হৈ আছে, বাট ডাৰ্ক গল্ডেন কালাৰটো ডাঙৰ হ'লে যেনেকুৱা মেচিভ দেখি বাকীকেইটা ইমান বেছি মেচিভ নেদেখি, ষ্টেণ্ডাৰ্ড লাগে হোৱাইট কালাৰটো, বাট গল্ডেন ৰিট্ৰিভাৰ বুলি ক'লে গল্ডেন কালাৰটোৱে ল'ব লাগে মোৰ মতে ডাৰ্ক। চ' লাগিলে কথা পাতক। 19,000 মেল আৰু ধৰক 16,000 ফিমেল পাপি এভেইলেবল আছে গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। প্ৰাইচটো আপোনালোকে অলপ বেছি শুনিব পাৰে যদি আপোনালোকে বহুত বেছি ইউটিউবৰ দেলহি চেলহি ভিডিঅ' চায়, বাট গুৱাহাটী অসম নাইবা নৰ্থ ইষ্টত সুধি লওক পেট শ্বপত, তাতকৈতো প্ৰাইচটো বহুতে কম আছে। নেক্সট বন্ধুসকল, বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে ডাবল কোটৰ জাৰ্মান শেফাৰ্ড। হেলগুড কালাৰত চাওক, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, মৰম লাগে, এক্টিভ পাপি হয়, হেভি পাপি হয় আৰু 40 ডেজমান ওচৰাচৰি হৈ যাব যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয়। চ' কাৰো যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থ কোটৰ জাৰ্মান শেফাৰ্ডৰ পাপি, এইটো ডাবল কোট দেই, লং কোট নহয়। চ' বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল হ'ব আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। 14,000 ওচৰাচৰি প্ৰাইজত পাই যাব পাপি। লাগিলে কথা পাতক গোটেইখিনি পাপি গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত বহুত কম প্ৰাইজতে আপুনি এভেইলেবল পাই যাব।